নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ এডুকেশ্যনাল ইউটিউব চেনেল ইউনিক সায়েন্স টিউটৰিয়েললৈ আজি আমি এটা নতুন চেপ্টাৰ ডিসকাস কৰিব আহিছো দ্যাট ইজ চেপ্টাৰ নম্বৰ 3 কাৰেন্ট ইলেক্ট্ৰিচিটি সো যিহেতু আমাৰ আগৰ চেপ্টাৰ নম্বৰ 1 and 2 দ্যাট ইজ ইলেক্ট্ৰিক চাৰ্জেছ ইন ফিল্ড এণ্ড ইলেক্ট্ৰিক পটেনশিয়েল এণ্ড কেপাচিটেন্সৰ ভিডিঅ'বোৰ চোৱা নাই কাইণ্ডলি তোমালোকে প্লেলিষ্টত গৈ ভিডিঅ'বোৰ চাই ল'বা তেতিয়া তোমালোকে আজি যোনটো চেপ্টাৰ কাৰেন্ট ইলেক্ট্ৰিচিটি হেতু বুজি পোৱাত যথেষ্ট সংখ্যক হেল্প হ'ব ইলেক্ট্ৰিক চাৰ্জেছ চেপ্টাৰটো আমি চাৰ্জৰ ওপৰত যথেষ্ট সংখ্যক বস্তু পঢ়ি আহিছো যে চাৰ্জ আমি বেসিক্যালি কিছু দুটা টাইপ কনসিডার কৰিছিলো পজিটিভ এণ্ড নেগেটিভ লাইক চাৰ্জেছ হলে কি হ'ব ৰিপেল কৰে আনলাইক চাৰ্জেছ হলে কি হ'ব এট্ৰেক্ট কৰে ঠিক তেনেদৰে ইউনিট অফ চাৰ্জ আমি পাইছো কুলম 1 কুলমৰ ডেফিনিশন পাইছো ঠিক আছে কুলমছ ল পাইছো বা ইনসুলেটৰ কণ্ডাক্টৰ এই বিষয়ে অলপকে আমি ডিসকাস কৰি আছো ইলেক্ট্ৰোস্ট্যাটিক চেপ্টাৰটো আমি প্ৰথমতে এটা বস্তু পঢ়িছিলো কি চাৰ্জ এতিয়া সেই চাৰ্জটো যদি চাৰ্জ ইজ এট ৰেষ্ট পাইছিলো তেতিয়া আমি কি পঢ়িছিলো ইলেক্ট্ৰোস্ট্যাটিক হয়নে আমি যেটা পঢ়িছিলো চাৰ্জ ইজ এট ৰেষ্ট তাক আমি কি বলিছিলো ইলেক্ট্ৰোস্ট্যাটিক আৰু এতিয়া যদি চাৰ্জ ইজ ইন মোশন হয় যদি মোশন কনসিডার কৰো তাক আমি জেনাৰেলি কি কনসিডার কৰো কারেন্ট ইলেক্ট্ৰিচিটি তাক আমি কি বুলি কনসিডার কৰো তেলে current electricity clear so আমি কবলে গৈছো যে the study of electric charges at rest is called what electrostatic and the study of electric charges in motion is called simply what current electricity ইতিমধ্যে তোমালোকে current electricity বিষয়ে ক্লাস 10 ত অলৰেডি পাই আহিছা ঠিক আছে তাত আমি কি পাইছিলো যে ইলেক্ট্ৰিক কাৰেন্টৰ ডেফিনিশন কি পাইছিলো যে আমি তাক ৰিপ্ৰেজেন্ট কৰিছিলো কি ইলেক্ট্ৰিক কাৰেন্ট I = কি পাইছিলো simply Q/T হয়নে তেতিয়া আমি তাত ডিফাইন কৰিলে কি বুলি কৈছিলো যে ইলেক্ট্ৰিক কাৰেন্ট ইজ ডিফাইন্ড এজ the rate of flow of electric charge through any cross section of wire যদি আমি কণ্ডাক্টৰ ডাল কনসিডার কৰিছো ক্ৰস সেকশনৰ ওয়াৰ যদি তাত টি টাইমত q নাম্বাৰ অফ চাৰ্জ ফ্লোজ কৰে তেলে তাকে আমি কি কৈছিলো কাৰেন্ট পোৱা বুলি কৈছিলো so that means কি আছিল I = simply what total number of charge that flowing through the conductor in time t okay if q charges flows through a wire in time t then current is given by simply what I = q/t clear etia soa jodi tat n number of electrons thake hey conductor jodi n number of electrons consider if n number of electrons flows through the conductor in time t then hey eketa expression ke ami keneke likhisilu soa I = NE/T so তোমালোকে অলৰেডি ইলেক্ট্ৰিক চাৰ্জেছ ইন ফিল্ড চেপ্টাৰত অলৰেডি এটা টাৰ্মছ পাইছিলে কোৱান্টাইজেশ্যন অফ চাৰ্জ য'ত তোমালোকে এটা ডেফিনিশ্যন পাইছিলে Q = + অফ NE so হে তাৰ পৰা আমি যদি Q = NE কনসিডাৰ কৰিব পাৰো ঠিক আছে so ইয়াত আমি সিম্পলি কি কৈছো যে if n numbers of charges flowing through a conductor in time t then current is given by what I = NE/T clear so eto hoise simply current or expression okay যদি অলৰেডি মই ইউনিট কনসিডাৰ কৰো কাৰেন্টৰ অলৰেডি এম্পিয়াৰ ইউনিট তোমালকে পাই আহিছা হয়নে আমি কি কৈছিলো SI ইউনিট অফ কাৰেন্ট ইজ what simply এম্পিয়াৰ so 1 এম্পিয়াৰ বুলি কলে কাক কৈছিলো আমি অলৰেডি ইয়াত পাৰ যদি ডেফিনিশন পৰা লিখো 1 এম্পিয়াৰ চাৰ্জৰ ইউনিট কি হয় 1 কুলম that divided by time মানে কি in 1 second so হে ক্ষেত্ৰত কি কব পাৰো 1 ampere কাক কয় যদি so 1 ampere is that current when 1 coulomb of charge flows through a conductor in 1 second ঠিক আছে তাকে আমি কি কৈছো 1 ampere so এই 1 ampere আমি কি লিখিব পাৰো 1 ampere is nothing but equal to কি 1 coulomb per second হয়নে আমি তাক কেনেকৈ লিখো 1 ampere is equal to 1 coulomb per second clear এতিয়া সোয়া আমি চাৰ্জৰ ডাইৰেকশন আমি যদি কনসিডাৰ কৰো আমি কি কৈছো এটা কাৰেন্ট বুলি কোনটা আমি দুটা ধৰণৰ কাৰেন্ট পাওঁ এটা হৈছে তোমাৰ কনভেনশনাল কাৰেন্ট আৰু এটা হৈছে ইলেক্ট্ৰিক কাৰেন্ট ঠিক আছে এটা হৈছে কি আমাৰ ইলেক্ট্ৰিক কাৰেন্ট এতিয়া আমি কনভেনশনাল কাৰেন্ট বুলি ক'লে কোনটো কাৰেন্টক বুজায় the direction আমি তে দুটা ধৰণৰ চাৰ্জ কনসিডাৰ কৰিছো এটা কি আছে পজিটিভ আৰু এটা কি আছে নেগেটিভ হয়নে এতিয়া কি হৈছে যদি the direction in which positive charges will flow suppose মই পজিটিভ চাৰ্জবোৰ কনসিডাৰ কৰিছো এটা যেটো ডাইৰেকশনত পজিটিভ চাৰ্জবোৰ ফ্লো কৰে
যেটো ডাইৰেকশ্যনত পজিটিভ চাৰ্জ বিলাক ফ্লো কৰে হি আমাক সদায় কি দিব কনভেনচনেল কাৰেন্ট দিব ঠিক আছে আৰু যেটো ডাইৰেকশ্যনত আমাৰ নিগেটিভ চাৰ্জ বিলাক ফ্লো কৰে হি আমাক সদায় কি দিব ইলেক্ট্ৰিক কাৰেন্ট দিব ঠিক আছে আৰু এটা কথা সদায় মনত ৰাখিবা যে এই কনভেনচনেল কাৰেন্ট আৰু ইলেক্ট্ৰিক কাৰেন্ট গিটা সদায় কি হ'ব অপোজিট টু ইচ আদাৰ ঠিক আছে সিম্পলি মনত ৰাখিবা যদি পজিটিভ চাৰ্জ বিলাক যোনফালে ফ্লো কৰে যেটো কাৰেন্ট পাম সেই কাৰেন্টটো আমি সিম্পলি কি কৈছো কনভেনচনেল কাৰেন্ট আৰু যদি নিগেটিভ চাৰ্জ বিলাক ফ্লো কৰা ডাইৰেকশ্যনটো আমি কি কৈছো যেটো কাৰেন্ট পাম তাক কি কৈছো ইলেক্ট্ৰিক কাৰেন্ট বা এন্ড মাজত এটা কি আছে ৰিলেচন যে সদায় এই হেড কি হ'ব কনভেনচনেল কাৰেন্ট এণ্ড ইলেক্ট্ৰিক কাৰেন্ট আৰ ইন the opposite direction clear এতিয়া সোয়া এতিয়া আমাৰ এটা বস্তু বহুত কনফিউজন হয় যে এই যোনটো আমি কারেন্ট কৈছো যে কারেন্টটো এই আই টো এটা স্কেলাৰ ৰাখি নে ভেক্টৰ ৰাখি ঠিক আছে আই টো আমাৰ কি হৈছে স্কেলাৰ ৰাখি হ'বনে ভেক্টৰ ৰাখি এতিয়া আমাৰ কি হৈছে এই যোনটো কারেন্ট ডাজ নট ফলো ভেক্টৰ ল অফ এডিশন that means কি হ'ব ইটস just edge of similar such like a scalar generator add hoy male algebraic sum generator kora hoy tene dore ei current bur add kora hoy mane ki kobo bisarisu soa suppose moi duta current consider koisu eta current suppose 3 ampere ase suppose etu a pura flow hoise eta b point of flow hoise tapor 4 ampere current flow hoise thik ase suppose tena majo angle to suppose 60 degree moi consider koisu আমি ভেক্টৰ পঢ়োতে অলৰেডি পাই আহিছো যে দুটা ডাইৰেকশন থাকে a আৰু b আৰু তেনৰ মাজত যদি সাৰ্টেন এংগল থাকে সেই ক্ষেত্ৰত কি পাইছিলো আমি যদি তাৰ ৰিজাল্টেন্ট লেভেল যাও কি হ'ব a স্কয়াৰ প্লাস b স্কয়াৰ প্লাস টুৱাইস অফ ab cos অফ থিটা হয়নে হেতু আমাৰ কি আছিল ৰিজাল্টেন্টৰ ডেফিনিশন কিন্তু আমাৰ এই কাৰেন্টৰ ক্ষেত্ৰত কি হৈছে a টু ডিপেন্ড নকৰে তেলা আমাৰ এনেদৰে এড নহয় বুলি কৈছে এই ফৰ্মুলাটো ফলো নকৰে হেকাৰণে কৈছে যে কাৰেন্ট ডাজ নট ফলো ভেক্টৰ ল অফ এডিশন clear so tell e kenoga flow gai e follow kore ki simply ki addition that is 3 plus 4 ki hobo 7 ampere towards this hobo so etu hobo ki simply he karone ami ki koisu je ei current to hoda eta ki hoise as a scalar hisabe ami consider koru jodio amar tar ki ase magnitude ase aru tar nirdisto ki ase direction ase kintu tothapiu ei current to hoda ki hobo eta scalar rakhi ঠিক আছে আমি অলরেডি ভেক্টর রাখি ডেফিনিশন পাইছিল যে যদি ম্যাগনিটিউড থাকে আর ডাইরেকশন থাকে হি ভেক্টর হয় কিন্তু কারেন্টৰ ক্ষেত্ৰত কি হ'ব যদিও আমাৰ ডাইরেকশন আৰু ম্যাগনিটিউড থাকে তথাপি ই কি হ'ব এটা স্কেলাৰ ৰাখি কাৰণ কেলে ই ভেক্টৰ ল অফ এডিশন ই ফলো নকৰে ই সিম্পলি কি এজ এ স্কেলাৰ দৰে এড হয় হেকাৰণে 3 + 4 কি হৈছে সিম্পলি 7 এম্পিয়াৰ ক্লিয়াৰ এতিয়া সোয়া এটা কি হৈছে আমি যোনটো i = q/t ডেফিনিশন ললো দিস কারেন্টৰ হে ডেফিনিশনটোৰ পৰা আমি দুটা বস্তু আকৌ কনসিডাৰ কৰিব পাওঁ দ্যাট ইজ কি i এভাৰেজ আৰু কি এটা i ইনস্ট্যান্টেনিয়াস তো তোমালোকে অলৰেডি এইকেইটা বস্তু পাই আহিছা i ইনস্ট্যান্টেনিয়াস আৰু i এভাৰেজ সো i ইনস্ট্যান্টেনিয়াস মানে কি প্ৰত্যেকটো মুহূৰ্তত যদি কাৰেন্টটো আমি ক্যালকুলেট কৰো তেতিয়া কি মান হ'ব এই ক্ষেত্ৰত ইনস্ট্যান্টেনিয়াস হলে আমাৰ সদায় কি হয় dq/dt ক্লিয়াৰ I average হলে কি বতলে একেটাই কিন্তু এটো কি হ'ব del q/del t বা সিম্পলি কি হ'ব পায় যদি মই দুটা পইণ্টত কনসিডাৰ কৰো q2 - q1 that divided by what t2 - t1 সো এটো হদাই কি দিব আমাৰ এভাৰেজ কারেন্ট আৰু এটো হদাই কি দিব আমাৰ সিম্পলি ইনস্ট্যান্টেনিয়াস কারেন্ট ক্লিয়াৰ সো এইটা ওপৰত ডিপেন্ড কৰি তোমালোকক কেতিয়াবা কারেন্টৰ কোৱেশ্চন খুদে কাৰণে মই এটা এক্সাম্পল ইয়াত ডিসকাস কৰি দিম আজি ভিডিওটো ক্লিয়াৰ সো ইয়াত কি হৈছে সোৱা এটা কোৱেশ্চন দিছে এত কি কৈছে the amount of charge through a cross section of wire q = কি দিছে 2t² + 3t + 4 আমাক কি দি দিছে চাৰ্জ টো দি দিছে কি দিছে 2t² + 3t + 4 এটা কি দিছে সোৱা find the instantaneous current so instantaneous current মানে কি লাগে আমাক সিম্পলি কি আমি ডেফিনিশনটো যদি চাও i = কি আছিল dq/dt হনে তেলে আমি কি কৰিব লাগিব dq/dt কৰিব লাগিব সো dq/dt ক মানে কি এই ইকুৱেশনটো আমি কি কৰিব লাগিব ডিফাৰেনশিয়েট কৰিব লাগিব উইথ ৰেসপেক্ট টু টাইম তেতিয়া আমি কি পাম কারেন্ট সো হে ক্ষেত্ৰত যদি মই কৰো সিম্পলি কি হ'ব ddt অফ কি হ'ব 2t² + 3t + 4 হনে তাক ইন্ডিভিজুয়ালি যদি সেপাৰেট কৰিলো কি ডিফাৰেনশিয়েশন অফ 2t² কি হয় 4t আৰু 3t মানে কি 3 অলৰেডি কনস্ট্যান্ট differentiation of t this কি 1 so it constant term differentiation কি হয় 0 so আমি কি পাম simply 4t + 3
এটা কি হৈছে চোৱা এটো I = কি লালো মই dq/dt মানে কি লালো ইনস্ট্যান্টেনিয়াস কারেন্ট কিন্তু আমাক ইনস্ট্যান্টেনিয়াস কারেন্ট কেতিয়াও দিছে এট কিমান t = 3 সেকেন্ড দিছে সো সেই ক্ষেত্ৰত যদি মই কনসিডাৰ কৰো I at t = কি 3 সেকেন্ড তেতিয়ালে কি হ'ব 4 * 3 plus কি 3 তো কিমান হ'ব 4 3 is 12 plus 3 is what 15 ampere clear next what is this also find the average current in time interval 0 to 2 second so jodi ma ebili average consider koru average keneke ulia simply del q by ki del t baki hobo simply ki q2 minus q1 that divided by ki t2 minus t1 eta moi t2 or t1 janu karon t2 kiman dise 2 second or t1 ki 0 second eta moi q1 q2 ko par paim q1 to kita q1 q2 কেতিয়া উলাম 0 সেকেন্ডৰ কাৰণে q1 উলাম আৰু 2 সেকেন্ডৰ কাৰণে কি উলাম q2 উলাম সো মই যদি চাৰ্জ চাও ইয়াৰ পৰা যদি চাও এটো মই q ক্যাপিটাল লৈ স্মল দিব পাইলো ঠিক আছে সো এটো কি হ'ব সিম্পলি মই এটা লিখিছো q2 q at 2 সেকেন্ড যদি কনসিডাৰ কৰো কি হ'ব 2 * 2 স্কয়াৰ প্লাস কি 3 * 2 প্লাস কি 4 হবনে সো কি হ'ব 2 to 4 4 to 8 8 plus 3 to 6 plus 4 clear so he ক্ষেত্ৰত কিমান পাম 18 হয়নে আৰু q = 0 সেকেন্ডত যদি আমি কনসিডাৰ কৰো ইট ইজ q2 এটো কি হ'ব q1 সো কি হ'ব এর প্ৰথম টার্মটো 0 সেকেন্ড টার্মটো কি 0 থার্ডটো কি হ'ব সিম্পলি 4 সো ইয়াত যদি ভ্যালুটো ইয়াত পুট কৰি দিও সো I average কিমান পাম মই I average = সিম্পলি কি পাম q2 - q1 মানে q2 মানে কিমান 18 - 4 that divided by what 2 - 0 সো এটো 2 এ থাকিলে এটো কিমান হ'ব 14 so this কিমান পাম মই 7 ampere so average current কিমান পালো আমি simply 7 ampere এটা নেক্সট ওয়া আৰু এটা যদি প্ৰবলেম আমি কনসিডাৰ কৰো সৰু প্ৰবলেম ইয়াত কি কৈছে চোৱা how many electrons pass through a lamp in 1 minute if current is what 300 milliampere so milliampere থাকিলে সদায় মনত ৰাখিবা যোনটো আমাৰ কারেন্ট দি দিছে 300 milliampere তাক আমি ফার্স্ট কি করম সদায় কাম কিছে এম্পিয়াৰ লৈ কনভার্ট কৰা সো এম্পিয়াৰ লৈ কনভার্ট কৰিলে কি হ'ব 300 * 10⁻⁻, সদায় 3 এম্পিয়াৰ এটা টাইম টু দি দিছে টাইম কিমান দিছে 1 মিনিট 1 মিনিট আমি সদায় কি ললাম সেকেন্ড ললাম দ্যাট ইজ কি 60 সেকেন্ড ঠিক আছে এটা হুদিছে কি যে হাউ মেনি ইলেক্ট্ৰনস পাস থ্ৰু এ ল্যাম্প ইন 1 মিনিট সো যদি মই কারেন্টৰ ডেফিনিশন চাও কারেন্টৰ ডেফিনিশন কি আছিল I = q/t হয়নি q এটা দিছে নেকি চাৰ্জৰ কথা দিয়া নাই কিন্তু q = আকৌ কি পাইছিলো মই ne/t হয়নে সো আমি এই ফৰ্মুলাটো পাই n টো কি আছিল নাম্বার অফ ইলেক্ট্ৰনস হয়নে আমাক কি লাগে হাউ মেনি ইলেক্ট্ৰনস মানে কি নাম্বার অফ ইলেক্ট্ৰনস লাগে যদি এই ফৰ্মুলাটো মই n উলিয়াবলৈ যাও n = কি হ'ব it/কি e so I আমাৰ কিমান হ'ব simply 300 * 10⁻³ টাইম কিমান 60 আৰু মই যদি চাৰ্জৰ কথা কলো e কথা কলো কি e ভ্যালু কিমান 1.6 * 10⁻19 কুলম ঠিক আছে যদি নাম্বার মই ইয়াতে যদি ডিভাইড কৰো কি হ'ব ফাইনালি আমি কি পাম simply 1.125 * 10⁻20 numbers of কি পাম ইলেক্ট্ৰনস আমি পাম সো আজি স্টার্টিং ভিডিও হিচাপে জাস্ট আমি অকল কারেন্টৰ ডেফিনিশনটো ডিসকাস কৰিছো পৰৱৰ্তী পিছত আমি সিলেবাসৰ ভিতৰলৈ সোমাই যাম তোমালোকৰ কোনো ধৰণৰ ডাউট থাকিলে কমেন্ট কৰি জনাব পাৰিবা আৰু যদি আমাৰ ভিডিওবোৰ চাই বুজি পাইছা নিজৰ ফ্ৰেন্ড সাৰ্কেলৰ মাজত শেয়াৰ কৰিবা আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা বেল আইকনটো টাচ কৰিবা যাতে আমাৰ প্ৰত্যেক ভিডিওটো তোমালোকে পাই থাকা ঠিক আছে সো আজি এই ভিডিওটো ইমানটা সামৰণি মাৰিছো ইউনিক সায়েন্স টিউটৰিয়েলৰ পৰা তোমালোকক ধন্যবাদ জনাইছো